কবি উৎপল শিৱমৰ কবিতা বোৱাৰী বুলি নাভাবিবা মোৰ পৰিণয়ৰ পৰিসমাপ্তিৰ দিনা বাঁহী বিয়াৰ ৰাতিপুৱা বিচ্ছেদৰ অগনিয়ে বুকুত জ্বলোৱা জুইকুৰা পিতাইৰ তুলতুলীয়া চকু দুটা মই আজিও পাহৰা নাই মুঠিয়ে মুঠিয়ে চাউল ছটিয়াই জন্মৰ ঘৰখনিক পাছ মুক্তি তোমাৰ কাষলৈ আহিলো ভটিয়াই যি বুলি খাবতিবা বোৱাৰী বুলি নাভাবিবা কাবৌ কৰিছো শাহুৱাই মই উৰেটো জীৱন আবদাৰৰ দান কথাই কথাই আই পিতাৰ কাষত অভিমান চঞ্চলা চপলা মই উপঙা কুহিলা পিতাইৰ কান্ধত বহি আইৰ পৌধৰ্পী চাচন্দ চপলা আছিলো মই ৰঙিয়াল পখিলা সেবুজা সুখৰ আশিক দি তিল তিলকৈ দেহৰ ঘাম নিগৰাই আজীৱন উপাৰ্জনৰ ভঁৰাল বগৰাই আৰ ওচৰত হাত পাতি বন্ধক দি ৰুৱতি মাতি মোক অৰ্পণ কৰিলে উদঙাই সমুদায় নঘৰত আহি এনেও অসহজ মই যি বুলি খাবতিবা বোৱাৰী বুলি নাভাবিবা কাবৌ কৰিছো শাহুৱাই উমাল বুকুৰ পৰা গিৰি খাই উঠি অহা বুকুৰ অলিন্দত অহৰহ তীব্ৰ বেদনা পৰিয়াল পৰিজনক ত্যাজি থৈ গুজি অহা কলিজা উজাৰি নামি অহা অশ্ৰু বন্যা মাক হেৰুৱা ডাঙৰীৰ দৰে চৌদিশে বিচাৰি ফুৰো চিনাকি পৰিজন সুবিমল সুবাসৰ জন্মৰ ঘৰখন উফুন্দ ধৰিলেই মই দৌৰি আহি আবদাৰখনা মৰমীয়াই চৌদিশে হাহাকাৰ কৰি বিচাৰি ফুৰিছো নাই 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 শৈশৱৰ পৃথিৱীখন নাই তোমাৰ জীয়ৰীৰ যিখনি থালি তোমাৰ মমতাৰ যিখনি খেতেলি মোকো তাতে সাৱটি ল'বা আই সমাজৰ গইনাই দি নিয়মৰ অজুহাত দি জীয়ৰীৰ বাবে মৰমী হাত বোৱাৰী বুলি কেতেৰা মাত তেনে কৰিলে যে কলিজা পুৰি ছাই হ'ব আপোন ঘৰখন এৰি থৈ আই পিতাইক কন্দুৱাই কাষলৈ আহিছো যি বুলি খাবতিবা বোৱাৰী বুলি নাভাবিবা কাবৌ কৰিছো শাহুৱাই কাবৌ কৰিছো